Hi, hello, namaskar guys. Welcome back to my YouTube channel. Kini namun blog sulap nalokok. Sagotam janaisu. Aji blogs nohoy, aji hobo goye se. Rose. Aji heen hoye jabo sob heen. Bhaka heen, khobdo heen. Sob heen hoye jabo. Ei shuar bachchar karone. Bangla aji. Boiner kotha. Abhi baja aayega na bhiro. Kotte buffalo po. Kya tasty hai. Bahut tasty hai. Call heen, call heen. रितुल हुसैन भुकातुर है, पेट में कूस नहीं है, आज खाएंगे। मैं खालो कॉल, तो खाबी कॉल, खाबी नहीं, खा। सब मैं तक खबर सुप कॉल, ठीक है ऐसे साला। कुंभ कुंभरा कसक खाए, एक कसक खाए ऐसे कुंभरा। मोबाइल वाले लोग, चल तुम गैस। So guys, আজি মই ধুব গৈ আছো আমাৰ অসমৰ এজন বিশেষ ব্যক্তি গাইস তাৰ নামটো হৈছে কি নামছিল ঋতুল ঋতুল উৰফে ভাষাহীন শব্দহীন অৰ্থহীন বলক গাইস আৰম্ভ কৰো So guys, শব্দহীন যাই পিনে ভুকাত কি ভুকাতুৰ ভুকাতুৰ হে ভুকাতুৰ শব্দহীন গুছি গৈ ভুকাতুৰ হে তাক কেৰেলা খ ঐ ভাই আমাৰ কেৰেলা খাইছে স্কুললাই ই গছি ই বহুত টেষ্টি আ তেৰা বাপ ইয়া ছোড় কৰ গয়া তা কি তেৰি মা কো মারু গাইস ভাখাহীন ঋতুল এতিয়া মাথাহীন মানুহ যেতিয়া পাগল হৈ যায় তেতিয়া গাহৰি মানে বৰাই নাখা কচু মানুহে খাবলৈ ইয়াত চাচোন গাইছ মানুহ যোনটো মানুহে নাখায় বৰাই খায় মানে গাহৰি খা সেই কচু কি খাই আছে কচুৰ পাত চালা জীৱন কচু পাতৰ পানীত কেউ পেট্টা ৰৈ গৈছে এম লগত আই অ' মা বহুত টেষ্টি ঋতুল এতিয়া ভুকাহে ভুকাহে ঋতুল ভুকা সৰু চলি গাখীৰ খালে তেনেকুৱাকে লেয়াল লৈ মুখৰ পৰা ইয়াত চাকচোন তেনেকুৱাকে লেয়াল লৈ গৈছে বহুত দিন ধৰি মায়ে এটা কুমৰা ৰাহাই দেখাব কাৰণে খাচি দিছিল কি চেলাহে কুমৰাটো যাই পেলাই এনেকুৱা কামাত দিছে তাৰ দাঁত নাভাঙি কি দিব মায়ে তাতে যাদু কৰি থৈ দিছে তো দাঁত সৰি যাব কুমৰাৰ ছবিনি চাকচোন ইয়াত দাঁত নেহি দাঁতাৰ নেহি দাঁতাই দৰ বহুত টান হে ষ্ট্ৰং হে এনেকে মানুহে কুমৰা খাই তাক মায়ে যেনে কুমৰা খাব নাপাল তই নৰাহেকে খাবা তই এতিয়া কি প্ৰেমৰ অৱস্থা আৰু দেখি আছো প্ৰেমে তৰা হানিও প্ৰেমৰ পৰা কিন্তু দেখি আছো গাছৰ পাত খাই গিলাচ একশত কিন্তু বহুত টেষ্টি ভাইৰেল হ'ব লাগে ভাইৰেলৰ কাৰণে গাৰ্লফ্ৰেণ্ড বনাই লৈছে তো বন্ধুসকল কেনে পালে মোৰ এই বক্সি ভিডিঅ'টো টুটকে দিবি দে টেনশ্যন কৰিব নালাগে তুমি কেমেৰামেন তুমি টেনশ্যন কৰিব নালাগে মই টুটকে বুজাই দিম তো কেনে পালে মোৰ ভিডিঅ'টো যিমান দূৰ ক'লো সিমান দূৰ কেনে পালে তো গাইজ প্ৰেম হৈছে এটা এনেকুৱা বস্তু যেনেকুৱা জাঙিয়া কাকো দেখাব নোৱাৰি ভিতৰত থাকে তো প্ৰেমটো তেনেকুৱা জাঙিয়াৰ দৰে মানে কাকো দেখাব নোৱাৰি এইটো অন্তৰৰ পৰা হয় মানুহক দেখাৰ কোনো দৰকাৰ নাই কিন্তু ঋতুলে দেখাই ফুৰিছে তো বলক গাইজ ঋতুলৰ পিছে দিছে এটা কল দুটা বন্দৰ কল ঠেক ঠেক সেনেকুৱা হৈছে এটা ছোৱালী দুটা গাৰ্লফ্ৰেণ্ড মোৰ শাদী কৰো কি क्यों शादी करेगा व्यूज के लिए भाई व्यूज के लिए मैं क्यों करूं व्यूज के लिए भाई मैं कर लूंगा मैं कर लूंगा पारी पारी आजकल सरकार नियम कर दी है लोरा मानो बिया करवा पारी सुनो पा राम चंद्र आही से रोभा तल बही से शादी करेंगे जा रहा है देखो कोई नहीं है शादी करेंगे भाग के चलो ऋतुलो फोटो पिया वर्ती छोई शादी तो कितने दिए से बांबू নতুন গার্লফ্রেন্ড পট গেয়ে
म्यूजिक तर गाल पे लाजनल के तोर एता बार दी बिले आरो एता मादार साला रखन की देखा बोगो आमी देखा बोगो मुझे ते ये की तो गाइस वीडियो तो इमान ऐसे तो दिफाल लगेल तेना लाइक कमेंट शेयर एंड चैनल तो सब्सक्राइब करिबो एकदम ना पारिबो तो आज लई बाय बाय आरो एता नतुन भिडियो होते आपन लगर सरत आइ एसु केने पाले कमेंट करि जनाबो भिडियो तो ट्राई करि एसु एता राति होल माने भिडियो तो बनाबो खुजिलु बेसी के किंतु एता राति होइगुल तो काली मय সার্জারি করিব যাব লাগিব সার্জারি মানে কি কালি মোর এমআরআই রিপোর্ট আহিব পরিখন কি হইছে কি হওয়া নাই এখানে কালি এটা ব্লগ দিম আপনাদের বাই বাই গাইস